সনাতন ধৰ্মৰ লোকসকল একগোট হওক, হিন্দুসকল একত্ৰিত হওক, বাঙালী অসমীয়া ভাগ ভাগ নহ'ব, হিন্দুসকলে অন্য কাকো মাটি বাৰী বিক্ৰী নকৰিব, সনাতন ধৰ্মী সুৰক্ষিত হলেহে মুছলমান হিন্দুসকলো সুৰক্ষিত হ'ব। বৃহস্পতিবাৰে দৰঙৰ খাৰুপেটীয়াত এই ধৰণৰ মন্তব্য কৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বৃহত্তৰ বাৰোৱাৰী পূজা মন্দিৰৰ দুৰ্গা উৎসৱৰ মুকলি অনুষ্ঠানৰ অংশগ্ৰহণ কৰে শৰ্মাই। মন্ত্ৰীগৰাকীয়ে হিন্দুৰ সুৰক্ষাৰ ওপৰত বিশেষ গুৰুত্ব আৰোপ কৰি কয় যে য'ত হিন্দু থাকিব তাত সকলো ধৰ্ম থাকিব, আৰু হিন্দু যেতিয়া লুপ্ত হ'ব তেতিয়া তাত বেলেগ ধৰ্ম থাকিব নোৱাৰিব, অকল মাত্ৰ এটা ধৰ্ম থাকি যাব। গতিকে হিন্দু যেতিয়ালৈকে থাকিব তেতিয়ালৈকে হিন্দু থাকিব, মুছলমান থাকিব, খ্ৰীষ্টিয়ান থাকিব, আৰু হিন্দু যেতিয়া নোহোৱা হ'ব তেতিয়া তাত কোনোবা এটা ধৰ্ম চলিব, আৰু এটা ধৰ্ম যেতিয়া চলে লাহে লাহে সভ্যতা সংস্কৃতিয়ে অৱক্ষয় ৰাস্তালৈ গতি কৰে, কাৰণ বিবিধতাতে আমাৰ জীৱন, বৈচিত্ৰতে আমাৰ প্ৰাণ। যেতিয়া ভাৰত একত্ৰিত হৈ থাকিব, ভাৰতীয় যেতিয়া আমাৰ পৰিচয় হ'ব, আমাৰ সভ্যতা সংস্কৃতি বিবিধতা বিচিত্ৰতাক জীয়াই ৰাখিও আমি যেতিয়া একত্ৰিত এখন সমাজ ধৰি ৰাখিম তেতিয়া ভাৰতবৰ্ষৰ অশ্বমেধৰ ঘোঁৰা কোনেও ধৰি ৰাখিব নোৱাৰে। আৰু যেতিয়ালৈকে সনাতন জীয়াই থাকিব তেতিয়ালৈকে ভাৰতবৰ্ষ জীয়াই থাকিব, ভাৰতৰ মাটি পানী বায়ুৱে বিশ্ব বিজয় কৰিব। খাৰুপেটীয়াত ৰেল ষ্টেচন, পাৰ্ক, ষ্টেডিয়াম আদি নিৰ্মাণৰ বাবে মন্ত্ৰী ডক্টৰ শৰ্মাক স্থানীয় ৰাইজে স্মাৰক পত্ৰ প্ৰদান কৰে। এই ক্ষেত্ৰত সাংসদ দিলীপ শইকীয়াই সকলো কৰি দিব বুলি কয় ডক্টৰ শৰ্মাই। বিতৰ্কিত মন্তব্যৰ পৰা আঁতৰি থকা বুলি মন্ত্ৰীগৰাকীয়ে কয় যদিও হিন্দু সুৰক্ষাক তেওঁ বিশেষ প্ৰাধান্য দিয়াটো মন কৰিবলগীয়া। খাৰুপেটীয়াৰ পৰা ইমদাদুল ইছলাম, আছাম টকছ।